হেল্ল' গাইজ, আশা কৰোঁ চবে ভালে কুশলে আছে আৰু ময়ো ভালে আছোঁ দিয়ক। আজি মানে কি ক'ব, হঠাৎ এনেকুৱা ধুমুহা আহিলে, আহি একদম ঘৰ বাৰী শেষ কৰি দি থৈ গ'ল। আপোনালোকক দেখুৱাম মই আগত, গাড়ীখন অকণমান লেতেৰা হৈছিলে, চাফা কৰি ভাবিলোঁ অকণমান টাউনৰ ফালে ওলাই যাওঁ, কিয়নো টাউনত অকণমান কাম আছে। আৰু ফালে সেয়া আহি পালোঁ, পাই জেৰক্স কৰি ল'লোঁ কাগজখিনি, আৰু এইটো খাৰুপেটীয়াৰ লাভলি হোটেলৰ লগতে জেৰক্স কৰি এইখিনি জমা কৰিব লাগে। আৰু ইফালে আহি থাকোঁতে এয়া এইটো চাইছে নহয়, একদম জুন ৰাতি অন্ধকাৰত, আৰু ইফালে ঢেৰেকনি মাৰি আছে, ৰাতি বৰষুণ আহিব চাগে, একদম ক'লা কৰি পেলাইছে ইফালে। ৰাতিৰ ভিউটো সঁচাকৈ ভাল লাগে নহয়নে? চব বস্তু আৰু ৰাতি দিন প্ৰকৃতিৰ এইবিলাক নিয়ম ভালে লাগে এনেকুৱা, আমি নিজে কৰিব নোৱাৰোঁ একোৱে। আৰু ইফালে চাওকচোন, এয়া ৰাতি যে ঢেৰেকনিটো চালে, আৰু ইফালে আমাৰ ফালে বহুত ধুমুখা হৈছিলে, হৈ এইবিলাক মানে বাউণ্ডেৰী ৱালো হয় একদম বেয়া কৰি দিলে পেলাই। আৰু মানুহবিলাকে মানে বৰষুণ ধুমুহা এইবিলাক কেতিয়া আহে মানুহ গম নাপায় না, আৰু এনেকুৱাকৈ ধ্বংস কৰাৰ নিচিনাই হয়, মানে বহুত ভয় লগা আৰু, মনত শংকা থাকে না এইবিলাক আহিলে ধুমুহা বৰষুণ। এয়া চাইছোঁ নহয়, এইটো আমাৰ গাড়ী ঘৰ একদম ভাঙি গৈছে, চ' আমি বহুত সাৱধানতে থাকিব লাগে এইবিলাকৰ ক্ষেত্ৰত। কিন্তু প্ৰকৃতি চব ফালে, ৰ'দ ইফালে বৰষুণ, চব সিহঁতৰে আৰু, আমি একোৱে কৰিব নোৱাৰোঁ, তাৰ বাবে আমি মাত্ৰ সাৱধানতাহে হ'ব লাগিব। চ' এইখিনি ঠিক ঠাক কৰি আছোঁ, আৰু ইফালে গছ গছনিবিলাক একদম হালি ঢালি গৈছে, ধোৱা ধোৱা কুঁৱলি কুঁৱলি হৈ আছে, একদম ৰাতি যে কালি ধুমুহা হ'ল, বৰষুণ হ'ল, আৰু মোৰ জেতুকা গছটো একদম হালি গৈছে। ইফালে মোৰ ভাতকেৰেলা গছটো ছিঙি শেষ, পিছত ভাবিলোঁ যিকেইটা ভাতকেৰেলা আছে অকণমান ছিঙি লৈ, আমাৰ গছৰ ভাতকেৰেলা ছিঙিলোঁ এয়া, সেইকেইটা লাগিছিলে আমাৰ ঘৰত ভাতকেৰেলা। আৰু এইখিনি আলু এটাৰ লগত ভাতকেৰেলা মিক্স ভাজি কৰিম, বহুত টেষ্টি লাগে এনেকৈ ভাজিলে মিক্স ভাজিবোৰ। আৰু আজিলৈ আহিছোঁ, আগলৈ নতুন ভিডিঅ' পাবলৈ আপোনালোকে বেল আইকনটো বজাই থ'ব। বাই বাই, আকৌ এটি পুনৰ নতুন ভিডিঅ'ৰ সৈতে লগ।